ছাত্ৰ ছাত্ৰীসকল, আমি ভাৰতীয় সংস্কৃতি পাঠটোৰ পাছৰ পৰ্যায়লৈ আহিছোঁ। যোৱা ক্লাছত আমি আলোচনা কৰিছিলোঁ যে কেনেকৈ বিভিন্ন সময়ত ভাৰতলৈ অহা ভিন ভিন মানৱ গোষ্ঠীয়ে ভাৰতীয় সংস্কৃতিক সমন্বয়ৰ সংস্কৃতিৰূপে গঢ়ি তুলিছিল। আমি আগৰ ক্লাছতে আলোচনা কৰিছিলোঁ সভ্যতা আৰু সংস্কৃতি শব্দ দুটাৰ পাৰ্থক্য। সেই সম্পৰ্কত আমি কৈছিলোঁ যে সভ্যতাই এটা সামাজিক অৱস্থা বা ৰাজনৈতিক অৱস্থাক বুজায় আৰু সংস্কৃতিয়ে মানুহৰ জীৱন ধাৰণৰ প্ৰণালী অথবা জীৱন ধাৰণৰ প্ৰতিভাক প্ৰতিনিধিত্ব কৰে। ভাৰতীয় সংস্কৃতি আছিলে অবিচ্ছিন্ন ধাৰাৰে বৈ অহা এখন বোৱতী নদীৰ দৰে। ভাৰতৰ ভৌগোলিক জীৱন বৈচিত্ৰময়, প্ৰাকৃতিক পৰিৱেশ বৈচিত্ৰময় আৰু এই বৈচিত্ৰময় পৰিৱেশে অৰ্থাৎ এই প্ৰাকৃতিক বা ভৌগোলিক অসামঞ্জস্যই ভাৰতৰ মানুহক মানসিকভাৱে প্ৰস্তুত কৰিছিল জীৱনৰ বিভিন্ন অসামঞ্জস্যক গ্ৰহণ কৰিবৰ বাবে। গতিকে সেই সম্পৰ্কে আলোচনা কৰোঁতে কৈছিলোঁ যে যিদৰে প্ৰাকৃতিক বা ভৌগোলিক অসামঞ্জস্যক ভাৰতৰ মানুহে স্বীকাৰ কৰি লৈছিল, সেই একেধৰণৰ মানসিক প্ৰস্তুতিৰে ভাৰতৰ মানুহে ভাৰতলৈ অহা ভিন ভিন মানুহবোৰকো আদৰি ল'বলৈ প্ৰস্তুত হৈছিল। আৰু সেই ভাৰতলৈ অহা ভিন ভিন মানৱ গোষ্ঠীয়ে যি ৰীতি নীতি তথা আদৰ্শ অৰ্থাৎ সংস্কৃতিৰ চৰ্চা কৰিছিল, সেই সাংস্কৃতিক উপাদানেৰে ভাৰতৰ মানুহকো আকৰ্ষিত কৰিছিল আৰু সকলো মানুহে এক স্বাভাৱিক প্ৰক্ৰিয়াৰে দিয়া লোৱা এৰা ধৰাৰ মাজেৰে এই সাংস্কৃতিক বিনিময় কৰিছিল। এতিয়া কৈছে প্ৰাকৃতিক ব্যৱধানৰ কাৰণেই হওক বা আন কিবা কাৰণেই হওক, যিসকল ৰাজ্যই প্ৰব্ৰজন কৰি আহি ভাৰতভূমিত নিগাজিকৈ থাকিবলৈ ল'লে সেইসকলৰ আদিম বাসভূমি মধ্য এছিয়াৰ লগত স্বাভাৱিকতে সম্বন্ধত উটি আহিবলৈ ধৰিলে। অৰ্থাৎ কথাষাৰৰ পৰা আমি এটা কথা জানিব পাৰিছোঁ যে যিকোনো কাৰণত প্ৰাকৃতিক ব্যৱধান, প্ৰাকৃতিকভাৱে হোৱা বহু বেছি দূৰত্বৰ কাৰণেই হওক বা ৰাজ্যসকলৰ মনত সৃষ্টি হোৱা ভাৰতৰ প্ৰতি এটা অঘোষিত আকৰ্ষণৰ বাবেই হওক, যি কাৰণেই নহওক কিয়, আৰ্যসকলে ভাৰতলৈ যেতিয়া প্ৰব্ৰজন কৰিছিল, প্ৰায় চতুৰ্দশ শতিকাৰ আৰ্যসকল আহিছিল বুলি তথ্য পোৱা যায়, সেই আৰ্যসকল ভাৰতলৈ আহিলে আৰু আহি ভাৰতত নিগাজিকৈ থাকিবলৈ ল'লে। আনকি সময়ৰ সোঁতত এনেকুৱা অৱস্থাও পালেহি যে তেওঁলোকৰ আদিম বাসভূমি আৰ্যসকল যি ঠাইৰ পৰা ভাৰতলৈ আহিছিল অৰ্থাৎ এছিয়াৰ মধ্যভাগ, সেই এছিয়াৰ মধ্যভাগৰ লগত তেওঁলোকৰ স্বাভাৱিকভাৱে আপোনা আপুনি সম্বন্ধ টুটি মানে চুটি হৈ অহা, নাইকিয়া হৈ অহা সম্বন্ধ লাহে লাহে নাইকিয়া হৈ গ'ল আৰু তেওঁলোকে হাড়ে হিমজুৱে ভাৰতবৰ্ষকেই আপোন কৰি ভাৰতবৰ্ষতেই থাকিবলৈ ধৰিলে। ঠিক তেনেদৰে বিভিন্ন ঠাইৰ পৰা ভাৰতলৈ অহা বিভিন্ন মানুহে প্ৰথম অৱস্থাত যদিও নিজৰ ঠাই আৰু ভাৰতবৰ্ষৰ মাজত যোগসূত্ৰ ৰক্ষাৰ বাবে চেষ্টা কৰিছিল, পাছত কিন্তু সেই চেষ্টা অব্যাহত নাথাকিল, সকলোৱে ভাৰতভূমিকেই আদৰি ল'লে। সেই হিচাপে ভাৰতবৰ্ষৰ লগত আফগানিস্তানক একগোট কৰি থোৱাৰ চেষ্টা কৰা হৈছিল, যাৰ মাজেদি কান্দাহাৰৰ মাজেদি অহা যোৱা হৈছিল আৰু কান্দাহাৰ চহৰখন কিন্তু এতিয়াও আছে। গ্ৰীকসকলেও পাঞ্জাব আৰু আফগানিস্তানক একগোট কৰিবলৈ চেষ্টা কৰিছিল, তেওঁলোকেও সফল হৈ নুঠিলে। সকলো মানুহ ভাৰতলৈ আহি ভাৰতকেই নিজৰ হিচাপে আদৰি ল'লে। মৌৰ্যসকলৰ যেতিয়া বিস্তাৰ যুগ, মৌৰ্যসকলে যেতিয়া ৰাজ্য শাসন কৰিছিল তেতিয়াও ভাৰত আৰু কান্দাহাৰক একগোট কৰি থোৱাৰ প্ৰচেষ্টা চলিছিল, কিন্তু সেই চেষ্টাও ফলৱতী নহ'ল। বৰঞ্চ সকলো মানুহে কেৱল ভাৰতত বাস কৰি ভাৰতত উমৈহতীয়াভাৱে ৰীতি নীতি আদৰ্শ সংস্কৃতিৰ সংমিশ্ৰণ কৰি ভাৰততেই বসবাসৰ থিতাপি ল'লে। আৰু এসময়ত ভাৰতীয় সংস্কৃতিয়ে এই ধৰণৰ প্ৰচেষ্টাৰ বাবেই ভাৰতীয় সংস্কৃতিয়ে সমগ্ৰ দক্ষিণ পূব অঞ্চলত বিয়পি পৰাৰ সুযোগ পাইছিল। ভাৰতীয় সংস্কৃতিয়ে যে এসময়ত ভাৰতৰ বাহিৰৰ বিভিন্ন ঠাইত প্ৰভাৱ বিস্তাৰ কৰিছিল বা ভাৰতীয় সংস্কৃতি সেইবিলাক ঠাইত প্ৰচাৰৰ ব্যৱস্থা কৰা হৈছিল, চৰ্চা কৰা হৈছিল, সেই কথাৰ প্ৰমাণস্বৰূপে ব্ৰহ্মদেশ, কম্বোডিয়া, ইণ্ডোনেছিয়া আদি ঠাইবিলাকলৈ যদি চোৱা হয় তেতিয়া আমি সেই কথাৰ প্ৰমাণ পাওঁ যে ভাৰতবৰ্ষৰ বাহিৰৰ বিভিন্ন ঠাইত ভাৰতীয় সংস্কৃতিৰ চৰ্চা চলিছিল।
সেইবিলাক ঠাইত প্ৰায় 1200 মান বছৰ জুৰি কিছুমান হিন্দু ৰাষ্ট্ৰ জীয়াই আছিল আৰু সেই ৰাষ্ট্ৰবিলাকৰ মাজত প্ৰচলিত ৰীতি নীতিয়ে আজিও ভাৰতীয় সংস্কৃতিৰ বিস্তাৰৰ কথা সোঁৱৰাই দিয়ে। এছিয়াৰ মধ্যভাগৰ পৰা আৰম্ভ কৰি দক্ষিণ পূব এছিয়াকে ধৰি বিভিন্ন ঠাইৰ পৰা ভাৰতলৈ মানুহৰ আগমন হৈছিল। মধ্য এছিয়াৰ পৰা দক্ষিণ পূব এছিয়াৰ বিভিন্ন মানুহে ভাৰতলৈ অহাৰ প্ৰমাণ আছে আৰু এনেকুৱা হৈছিল যে সেই অভিযান জলপথ আৰু স্থলপথ দুয়োফালেদিয়ে সাধন হৈছিল। ভাৰতলৈ অহা মানুহবোৰে ভাৰতকে আপোন কৰি ল'লে, ভাৰততেই থাকিলে আৰু ভাৰতভূমিয়ে তেওঁলোকৰ যেন নিজস্ব জন্মঠাইৰূপে পৰিগণিত হ'ল। তাৰ পাছৰ দফাটোলৈ আগবাঢ়িছোঁ। ভাৰতৰ বুৰঞ্জী হৈছে ৰাজ্যৰ উত্থান পতন আৰু ভঙাগঢ়াৰ সবিশেষ বুৰঞ্জী। এই কথাষাৰৰ মাজেদি বুজাবলৈ বিচাৰিছে যে ভাৰতত বিভিন্ন সময়ত উত্থান পতন ৰাজ্য ভঙা বা গঢ়াৰ ইতিহাস ৰচনা হৈছিল। কিয়নো আমি জানো, তোমালোকে হয়তো পাইছাও যে ভাৰতবৰ্ষক অধিকাৰ কৰিবৰ বাবে, ভাৰতৰ স্বাধীনতা সূৰ্য মাৰ নিয়াবৰ বাবে বিভিন্ন সময়ত বিভিন্ন শাসক গোষ্ঠীয়ে ভাৰতবৰ্ষক আক্ৰমণ কৰিছিল। কেতিয়াবা বহিৰাগত শত্ৰুপক্ষৰ যদি জয়লাভ হয় তেনেহ'লে আমাৰ পতন হৈছিল, যদি ভাৰতবৰ্ষই জয়লাভ কৰিছিল তেনেহ'লে আমাৰ উত্থান হৈছিল। যদি বহিৰাগত শত্ৰুৱে, বাহিৰৰ পৰা অহা শত্ৰুৱে যদি ৰাজ্য জয় কৰিব পাৰে তেনেহ'লে তেওঁলোকে ৰাজ্য গঢ় দিছিল, আমাৰ ৰাজ্য ভাঙি গৈছিল, আৰু যদি তেওঁলোকে পৰাধীনতাৰ মুখ দেখে তেতিয়াহ'লে আমাৰ ৰাজ্য গঢ়িছিল আৰু তেওঁলোকৰ ৰাজ্য ভাঙি গৈছিল। গতিকে এই যে আক্ৰমণাত্মক যিখিনি কথা, মানে বুৰঞ্জীৰ যিখিনি তথ্য, দেশ শাসনভাৰ কাৰ হাতলৈ যাব বা কোনে কেতিয়া আক্ৰমণ কৰিছিল, যুদ্ধ জয়লাভ বা পৰাজয়ৰ ঘটনাই ৰাজ্যৰ উত্থান পতন আৰু ভঙাগঢ়াৰ সবিশেষ বুৰঞ্জীৰূপে চিহ্নিত কৰা হৈছে। গতিকে সম্যক দৃষ্টিৰে চালে আমি যদি বুৰঞ্জীৰ পাতলতিয়াই চাওঁ তেনেহ'লে আমি দেখা পাম যে ভাৰতবৰ্ষক বিভিন্ন সময়ত বিভিন্ন মানৱ গোষ্ঠীয়ে বা মানুহৰ দলে আক্ৰমণ কৰিছিল আৰু সেই আক্ৰমণৰ ফলতেই ৰাজ্যৰ বুৰঞ্জী ভঙাগ্ৰহাৰ বা উত্থান পতনৰ কথাৰে সজীৱ হৈ আছিল। ইটোৰ পিছত সিটো মানৱ গোষ্ঠীৰ আক্ৰমণ বা অভিযান, ইটো পৰিয়ালৰ পাছত সিটো পৰিয়ালৰ শাসনভাৰ গ্ৰহণ ইত্যাদি ঘটনাই ভাৰত বুৰঞ্জী ভাৰাক্ৰান্ত। মই ইতিমধ্যে কৈছোঁ যে কেতিয়াবা কোনোবা এটা পৰিয়ালে শাসন কৰি থাকে, তাৰ মাজতে আকৌ বেলেগ এটা শাসক গোষ্ঠী আহিব, আহি যুদ্ধ কৰি তেওঁলোকৰ শাসনভাৰ লৈ গুচি যাব। গতিকে তেনেধৰণে বিভিন্ন আক্ৰমণ বা যুদ্ধ বিগ্ৰহৰ ঘটনাই ভাৰতৰ বুৰঞ্জী ভৰি আছে। কিন্তু কথাটো হ'ল, যদিও বিভিন্ন সময়ত বিভিন্ন মানুহে আক্ৰমণ কৰি ভাৰতবৰ্ষক শাসন কৰিছিল বা ভাৰতৰ শাসনভাৰ তেওঁলোকে লৈ গৈছিল, তথাপি কিন্তু সেই ধৰণৰ অভিযানবোৰে, সেই ধৰণৰ শাসনৰ বুৰঞ্জীবোৰে বা যুদ্ধৰ ঘটনাবিলাকে ভাৰতৰ সংস্কৃতিক কেতিয়াও প্ৰভাৱ পেলাব পৰা নাছিল। অতীতৰ পৰা ভাৰতৰ সংস্কৃতি যি ধাৰাৰে বৈ আহিছিল সেই একেটা ধাৰাতে, একে শক্তিশালী ৰূপেৰেই ভাৰতীয় সংস্কৃতিয়ে নিজকে প্ৰকাশ কৰিছিল। সেইবাবে কোৱা হয় যে ভাৰতীয় সংস্কৃতিৰ মূল সুঁতি ক্ৰমবৰ্ধমান সুঁতেৰে বৈ আছিল। এক সমান শক্তিৰে ভাৰতীয় সংস্কৃতি প্ৰবাহিত হৈছিল। ভাৰতীয় সংস্কৃতিৰ কোনো নিয়ম কেতিয়াও কোনোবা শাসক গোষ্ঠীৰ আক্ৰমণৰ ফলত কিন্তু নিশ্চিহ্ন হৈ যোৱাৰ উপক্ৰম হোৱা নাছিলে। আৰু সেয়ে হৈছে ভাৰতীয় সংস্কৃতিৰ ঐতিহ্য আৰু বৈশিষ্ট্য। সেয়াই ভাৰতীয় সংস্কৃতিৰ শক্তিশালী ৰূপ আৰু সেই বৈশিষ্ট্যই কেতিয়াও ছিগি নপৰা, ভাঙি ছিঙি নাইকিয়া হৈ নোযোৱা, ম্লান কৰিব নোৱাৰা যি শক্তি, সেই শক্তিয়েই হৈছে ভাৰতীয় জীৱন তথা ভাৰতীয় সংস্কৃতিৰ বৈশিষ্ট্য। তাৰ উদাহৰণ দি কৈছে যে মহেঞ্জোদাৰো আৰু হৰপ্পাৰ সংস্কৃতিয়ে এটা আৰ্যপূৰ্ব যুগৰ কথা কয়। মহেঞ্জোদাৰো সভ্যতা আৰু হৰপ্পা সভ্যতা আমি সকলোৱে জানো, সেই সভ্যতা দুখনে বা সেই দেশ সময়ৰ সংস্কৃতিয়ে আৰ্যসকল ভাৰতলৈ অহাৰ আগৰ কথা সোঁৱৰাই দিয়ে। এই সংস্কৃতি কিছু কিছু সমল বা বেছিভাগ সমলেই কালৰ গৰাহত, সময়ৰ সোঁতত পৰি, সময়ৰ তাগিদাত পৰি নষ্ট হৈ গৈছিল, কিছু কিছু পৰিমাণে নষ্ট হৈ গ'ল
সঁচা কথা, কিন্তু তথাপিতো সেই সংস্কৃতিৰ ৰূপ এনেকুৱা হোৱা নাছিল যে একেবাৰে শুকাই চিনচাপ নোহোৱা হৈ যাব। যদিও সময়ৰ সোঁতত আৰ্যসকল ভাৰতলৈ অহাৰ আগতে ভাৰতত প্ৰচলিত থকা মহেঞ্জোদাৰো বা হৰপ্পা সংস্কৃতিয়ে এক ধ্বংসপ্ৰাপ্ত অৱস্থা পাইছিল, কিন্তু সেই সংস্কৃতি এনেকুৱাও হৈ যোৱা নাছিল যে সেই সংস্কৃতিৰ কোনো নিয়মৰ একেবাৰে চিনচাপ বোলে নাইকিয়া হৈ গ'ল, সেই অৱস্থা কিন্তু কেতিয়াও হোৱা নাছিল। আৰু সেইবাবে সেই চিনচাপ নাইকিয়া হোৱা নাছিল বাবেই মহেঞ্জোদাৰো সভ্যতাৰ বা সংস্কৃতিক গুৰুত্ব দি তাৰ ওপৰত ভেটি কৰি পাছত অহা আৰ্যসকলে নতুনকৈ সাংস্কৃতিক জীৱনৰ পাতনি মেলিছিল। মহেঞ্জোদাৰো সংস্কৃতিৰ সমল বুটলি লৈহে সেই সমলৰ ওপৰত ভিত্তি কৰি মহেঞ্জোদাৰো সভ্যতা বা সংস্কৃতিত থকা নিয়ম তথা আদৰ্শৰ ওপৰত ভেটি কৰি আৰ্যসকলে নতুনকৈ সংস্কৃতি গঢ় দি লৈছিল। মহেঞ্জোদাৰো সভ্যতাৰ প্ৰচলিত হোৱা বহুতখিনি সাংস্কৃতিক সম্ভাৰ তেওঁলোকে বুটলি লৈছিল, সেইখিনিৰ ওপৰত ভিত্তি কৰিছিল আৰু তাৰ ওপৰত ভিত্তি কৰি নতুনকৈ জীৱনৰ পাতনি মেলিছিল। তাৰ উদাহৰণস্বৰূপে ক'ব পাৰি যে শিৱ আৰু শক্তি পূজাৰ মূল তেওঁলোকে এই মহেঞ্জোদাৰো সভ্যতাৰ পৰাই লাভ কৰিছিল। আনকি যি ধ্যান কৰা শিৱৰ মূৰ্তিৰ কথা আমি এতিয়া পাওঁ বা দেখিবলৈ পাওঁ বা আমিও উপাসনা কৰোঁ, সেই ধৰণৰ ধ্যান কৰা শিৱৰ মূৰ্তি আছিলে মহেঞ্জোদাৰো সভ্যতাৰ অন্যতম সম্পদ। ধ্যান কৰা শিৱৰ মূৰ্তি মহেঞ্জোদাৰোৰ সাংস্কৃতিক সম্পদ আছিলে আৰু সেই মহেঞ্জোদাৰো সভ্যতাত যিবোৰ মোহৰ প্ৰচলিত হৈছিল, মুদ্ৰা প্ৰচলন হৈছিল, সেই মুদ্ৰাবিলাকৰ সেই মোহৰবিলাকত শিৱৰ ধ্যান কৰা শিৱৰ মূৰ্তি খোদিত হোৱা পোৱা যায়। গতিকে ক'ব পাৰি যে ভাৰতীয় সংস্কৃতি সঁচাকৈ শক্তিশালী সংস্কৃতি। কোনো সময় তথা ঘটনাই বা প্ৰাকৃতিক দুৰ্যোগে নিচিহ্ন কৰিব নোৱাৰা ভাৰতীয় সংস্কৃতি কেতিয়াও শেষ হৈ যোৱা নহয়, শেষ হৈ যাব পৰা সাংস্কৃতিক সম্পদ নহয়, যাৰ কাৰণে বিভিন্ন উত্থান পতন বা দুৰ্যোগকো নেওচি এক শক্তিশালী ৰূপেৰে ভাৰতীয় সংস্কৃতিয়ে প্ৰকাশ লাভ কৰে। তাৰ উদাহৰণস্বৰূপে মহেঞ্জোদাৰো সভ্যতাক ভেটি কৰি সৃষ্টি হোৱা নতুন যুগৰ সংস্কৃতিৰ কথা, যি সংস্কৃতিক আৰ্যসকলে গঢ় দিছিল সেই সংস্কৃতিক সম্পদৰ বিষয়ে উল্লেখ কৰিব পাৰি। ভাৰতীয় সংস্কৃতিৰ মৰ্মথলী সুসংগঠিত আৰু টনকিয়াল বিধৰ আছিল। ভাৰতীয় সংস্কৃতি ম্লান কৰিব পৰা নাছিল। কোনো বাহ্যিক উপাদানে ভাৰতীয় সংস্কৃতি নিচিহ্ন কৰিব নোৱাৰে, কিয়নো ভাৰতীয় সংস্কৃতিৰ যিখন সৃষ্টিৰ যিখন ভূমি, যিখন উৰ্বৰথলীত ভাৰতীয় সংস্কৃতিৰ সৃষ্টি হৈছিল, সেই উৰ্বৰথলীখন অৰ্থাৎ ভাৰতীয় সংস্কৃতিৰ মূল আধাৰ বা ভাৰতীয় সংস্কৃতিৰ নীতি নিয়মসমূহ, আদৰ্শসমূহ এক সুন্দৰভাৱে সজাই লোৱা হৈছিল। সেই গাঁথনি আছিল সুসংগঠিত, চেদেলি ভেদেলিভাৱেৰে ভাৰতীয় সংস্কৃতিৰ নিয়ম প্ৰচলন হোৱা নাছিল বা সেই নিয়ম কোনেও পালনো কৰা নাছিল। গতিকে ভাৰতীয় সংস্কৃতিৰ মৰ্মথলী সুসংগঠিত আছিল আৰু যথেষ্ট টনকিয়াল আছিল, শক্তিশালী আছিল। সেইবাবে কোনো বাহিৰা উপাদান বা বাহ্যিক প্ৰভাৱে সেই সংস্কৃতি সহজে ভাঙি ছিঙি মষিমূৰ কৰিব নোৱাৰে। সেইবাবে বাহিৰৰ পৰা যিবোৰ অভিযান আহে, যিবোৰ শাসক গোষ্ঠী আহে, সেই শাসক গোষ্ঠীসকলৰ শক্তিৰ আগত ভাৰতীয় সংস্কৃতি নিজেই শক্তিশালী ৰূপেৰে প্ৰকাশিত হৈছিল। আৰু সেইবাবে বাহিৰৰ পৰা অহা অভিযানৰ উদ্দেশ্যে অহা মানুহবোৰে বা শাসক গোষ্ঠীসকলে ভাৰতৰ নিয়মসমূহ নাইকিয়া কৰিব পৰা নাছিল, বৰঞ্চ ভাৰতীয় সংস্কৃতিৰ শক্তিশালী ৰূপৰ আগত তেওঁলোকৰ ৰীতি নিয়মহে উফৰি গৈছিল। অৰ্থাৎ সেইকাৰণে কৈছে যে বাহিৰৰ পৰা অহা অভিযানসমূহ ইয়াৰ আগত প্ৰায়ে ব্যৰ্থ হৈছিল, ব্যৰ্থ মানে ম্লান হৈ যোৱা, নিচিহ্ন হৈ যোৱা, বিপদগ্ৰস্ত হোৱা। সেইকাৰণে কৈছে যে ভাৰতীয় সংস্কৃতি ইমানেই শক্তিশালী যে সেই শক্তিশালী ৰূপৰ আগত বাহিৰৰ পৰা অহা মানুহৰ কোনো ধৰণৰ এককভাৱেৰে সৃষ্টি কৰিব পৰা নিয়ম তিষ্ঠি থাকিব নোৱাৰে। আৰু এনেকুৱাও হৈছিল, ভাৰতীয় সংস্কৃতিৰ স্বৰূপ ইমান আকৰ্ষণীয় আছিল, ইমানেই উদাৰ আছিল, সকলোৰে বাবে আকৰ্ষণীয় আছিল, বাহিৰৰ পৰা যিখিনি মানুহ আহে সেই মানুহবোৰৰ খুব কম সংখ্যক মানুহেহে ভাৰতৰ সংস্কৃতিৰ
সর্বকাশী প্রভাবৰ পৰা মুক্ত হ'ব পাৰে। অৰ্থাৎ ভাৰতৰ সাংস্কৃতিক নিয়মে বাহিৰৰ প্ৰত্যেককে আকৰ্ষণ কৰে। সেইবাবে বাহিৰৰ পৰা অহা মানুহবোৰে ভাৰতৰ আদৰ্শ তথা ৰীতিৰ পৰা মুক্ত হৈ আঁতৰি যাব নোৱাৰে। তেওঁলোকে আপোনা আপুনি ভাৰতীয় সাংস্কৃতিক নিয়মৰ প্ৰতি আকৰ্ষিত হয় আৰু আপোনা আপুনি ভাৰতীয় সংস্কৃতি গ্ৰহণ কৰে। ৰাজপুতসকল ভাৰতৰ বহুত বেছি পুৰণি অধিবাসী নহয়, কিন্তু তেওঁলোকৰ নিয়মৰ যদি চোৱা হয় এনেকুৱা এটা অনুভৱ হয় যে ৰাজপুতসকলে ভাৰতীয় সংস্কৃতিলৈ যিমান অৱদান যোগালে সেই অৱদানে প্ৰমাণ কৰে যে ৰাজপুতসকল যেন ভাৰতবৰ্ষৰ একেবাৰে পুৰণি বাসিন্দা। অৰ্থাৎ ৰাজপুতৰ বহুত নিয়মে বা তেওঁলোকে পালন কৰা বহুত নিয়ম ভাৰতীয় সংস্কৃতিৰ লগত আদান প্ৰদানৰ মাজেৰে সৃষ্টি হৈছে আৰু ভাৰতীয় চিত্ৰশৈলীত ৰাজপুতসকলৰ অৱদান যথেষ্ট বেছি আছে। ভাৰতৰ বুৰঞ্জীত স্থানীয় আৰু বহিৰাগতৰ মাজত এটা সাংস্কৃতিক সমন্বয় হৈছিল। এতিয়া আহিছে ভাৰতীয় সংস্কৃতিৰ সমন্বয়ৰ দিশলৈ। থলুৱা লোকসকল অৰ্থাৎ ভাৰতত আগৰ পৰা বাস কৰা স্থানীয় লোকসকল আৰু বিভিন্ন সময়ত ভাৰতলৈ অহা বিভিন্ন মানুহবোৰৰ মাজত কিদৰে সাংস্কৃতিক সমন্বয় গঢ়ি উঠিছিল সেই সম্পৰ্কে বিভিন্ন ধৰণৰ প্ৰমাণ পোৱা যায়। তাৰ প্ৰথম প্ৰমাণ হিচাপে কৈছে যে দ্ৰাবিড় আৰু আৰ্য সংস্কৃতিৰ কথা উল্লেখ কৰিব পাৰি। দ্ৰাবিড়সকল বহুত আগতেই একদম প্ৰাচীন কালতেই ভাৰতবৰ্ষলৈ আহিছিল আৰু আৰ্যসকল আহিছিল প্ৰায় চতুৰ্দশ শতিকাত। গতিকে দ্ৰাবিড় সমাজত যিবোৰ দেৱ দেৱীৰ মূৰ্তি চলি আছিল, পূজা পাতল চলি আছিল, ধৰ্ম পদ্ধতি চলি আছিল, সেইবিলাকে আৰ্যসকলক আকৰ্ষিত কৰিছিল। তাৰ উদাহৰণ দি কৈছে যে দ্ৰাবিড় আৰু আৰ্য সংস্কৃতিৰ কথা উল্লেখ কৰিব পাৰি। দ্ৰাবিড় সমাজত প্ৰচলিত কিছু দেৱ দেৱীকে আৰম্ভ কৰি ধৰ্ম পদ্ধতি বিশেষো আৰ্য সমাজে গ্ৰহণ কৰিছিল। গতিকে ভাৰতবৰ্ষত বাস কৰা দ্ৰাবিড়সকল আৰু আৰ্যসকলৰ ৰীতি নীতিৰ মাজত, বিশেষকৈ ধৰ্মীয় উপাসনা পদ্ধতিৰ মাজত, দেৱ দেৱীৰ মাজত মানে দেৱ দেৱীৰ উপাসনা পদ্ধতি তথা ধৰ্ম পদ্ধতি বা ধৰ্মীয় ৰীতি নীতিৰ মাজত সমন্বয় সাধন হৈছিল। আনকি এসময়ত দ্ৰাবিড় পুৰোহিত শ্ৰেণীক আৰ্যসকলে ব্ৰাহ্মণ সমাজৰ মৰ্যাদা দি নিজৰ মাজত অন্তৰ্ভুক্ত কৰিছিল আৰু তেওঁলোকৰ হতুৱাই পূজা পাতলৰ ব্যৱস্থাও কৰিছিল। সৰ্বপল্লী ৰাধাকৃষ্ণনে এই সময়তে এইখিনিতে কালীয় দমনৰ ব্যাখ্যা আগবঢ়াইছে। কালীয় দমনৰ বিষয়ে আমি জানো, কালীয় দমন নাটখন শংকৰদেৱৰ দ্বাৰা ৰচিত অন্যতম অংকীয়া নাট। কিন্তু কালীয় দমনৰ কাহিনীভাগ হৈছে কালীনাগক কৃষ্ণই দমন কৰাৰ কাহিনীৰ ওপৰত ভিত্তি কৰি, সেইখিনি আমি সকলোৱে জানো। ৰাধাকৃষ্ণন হৈছে এগৰাকী দাৰ্শনিক পণ্ডিত, তেখেত তামিল দেশৰ লোক আছিল। তেখেতৰ নামতে আমি শিক্ষক দিৱস পালন কৰোঁ সকলোৱে। গতিকে কেম্ব্ৰিজ, অক্সফৰ্ড আদি বিশ্ববিদ্যালয়ত বক্তৃতা দি খ্যাতি অৰ্জন কৰিছিল এই পণ্ডিতগৰাকীয়ে। বেনাৰস হিন্দু বিশ্ববিদ্যালয়ত উপাচাৰ্যৰূপে কাৰ্যনিৰ্বাহ কৰা ব্যক্তিগৰাকীয়ে ভাৰতৰ উপৰাষ্ট্ৰপতি আৰু ৰাষ্ট্ৰপতি পদতো অধিষ্ঠিত হৈছিল। গতিকে সেই সৰ্বপল্লী ৰাধাকৃষ্ণনে কালীয় দমনৰ যি ব্যাখ্যা, কৃষ্ণই কালীনাগক বশ কৰাৰ যি ব্যাখ্যা, সেই ব্যাখ্যা সম্পৰ্কে কৈছে যে সেই কৃষ্ণই কালীনাগক বশ কৰা কথাষাৰ বা কাহিনীটো এটা প্ৰতীকধৰ্মী নৃত্য বুলি কৈছে। অৰ্থাৎ আৰ্য, কৃষ্ণ হৈছে আৰ্য দেৱতাৰ প্ৰতিনিধি, আনহাতে কালীনাগ হৈছে অনাৰ্য সভ্যতাৰ প্ৰতিনিধি, ন আৰ্য অনাৰ্য। কালীনাগ হৈছে অনাৰ্য সংস্কৃতিৰ প্ৰতিনিধি আৰু কৃষ্ণ হৈছে আৰ্য সংস্কৃতিৰ প্ৰতিনিধি। সেই হিচাপে সৰ্বপল্লী ৰাধাকৃষ্ণনে ক'বলৈ বিচাৰিছে যে কালীয় দমনৰ যি নৃত্য, কৃষ্ণই কালীনাগক দমন কৰি তেওঁ ফনাৰ ওপৰত নৃত্য কৰাৰ যিটো নৃত্য কৰাৰ যিখন ছবি, সেই ছবিখনে এটা কথা প্ৰমাণ কৰিছে যে আৰ্যসকলে অনাৰ্যসকলক এক সংস্কৃত জীৱন যাপন কৰিবলৈ অনুপ্ৰাণিত কৰিছিল বুলি মত প্ৰকাশ কৰিছে সৰ্বপল্লী ৰাধাকৃষ্ণনে। প্ৰথমতে আৰ্য আৰু অনাৰ্যৰ মাজত মিল হোৱা নাছিল, কোনো সাংস্কৃতিক ৰীতি নীতিৰ বিনিময়ো হোৱা নাছিল। গতিকে আৰ্যসকলে সহজে অনাৰ্যসকলক গ্ৰহণো কৰা নাছিল। কিন্তু আৰ্য অনাৰ্য সংস্কৃতিয়ে আৰ্য সংস্কৃতিৰ
আকৰ্ষণ কৰোঁতে বা আৰ্যসকলৰ ভেটিত স্থান পাওঁতে কিছু সময়ৰ প্ৰয়োজন হৈছিল। কিন্তু এইটো কথা ঠিক যে এসময়ত কিন্তু অনাৰ্য সংস্কৃতিয়ে আৰ্যসকলৰ ভঁৰাল চহকী কৰিছিল, অৰ্থাৎ আৰ্যসকলে পালন কৰা বহুতখিনি ৰীতি নীতি বা সাংস্কৃতিক উপাদান অনাৰ্যসকলৰ পৰা গ্ৰহণ কৰা। গতিকে এইটো দফাত আমি পাইছোঁ যে দ্ৰাবিড়সকলৰ লগত আৰ্যসকলৰ অৰ্থাৎ আৰ্য অনাৰ্যৰ মাজত এটা সাংস্কৃতিক বিনিময় ঘটিছিল। আৰ্যসকলে বেদৰ উপাসনা কৰে, তেওঁলোকৰ মূল ধৰ্মগ্ৰন্থ হৈছে বেদ। বেদৰ ভিন্ন তন্ত্ৰ মন্ত্ৰ বা বেদত উল্লেখিত মন্ত্ৰৰ দ্বাৰা তেওঁলোকে এটা সংস্কৃত জীৱন যাপন কৰে। আৰ্যসকলৰ বেদত দেৱী পূজাৰ কোনো উল্লেখেই নাই, শক্তিৰ প্ৰতিকৃতিও ক'তো মান পোৱা নাযায়। আনকি তেওঁলোকে শক্তি পূজা বা দেৱী পূজা এইবিলাকৰ বা মূৰ্তিৰ কথা এইখিনি কোনো কথাই তেওঁলোকৰ কোনো ধৰণৰ উপাসনা পদ্ধতিত পোৱা নাযায়। আনকি তেওঁলোকৰ উপাসনা পদ্ধতিৰ মাজত বা বেদৰ তত্ত্বৰাজিৰ মাজত বিষ্ণু বা শিৱৰ উল্লেখো খুব কমকৈ পোৱা যায়। বেদ হৈছে হিন্দুসকলৰ অন্যতম ধৰ্মগ্ৰন্থ আৰু বেদ চাৰিখন, ঋগবেদ, সামবেদ, যজুৰ্বেদ, অথৰ্ববেদ। আৰু আমি হয়তো জানো যে বেদ কেৱল মন্ত্ৰৰ সমষ্টি, বেদত কোনো ঈশ্বৰৰ বিষয়ে ব্যাখ্যা, ঈশ্বৰৰ ৰূপ বা ঈশ্বৰৰ সৃষ্টি ৰহস্য এইখিনি কথা বেদত আছে বুলি জনা নাযায়। বিভিন্ন বেদত মন্ত্ৰৰ জৰিয়তে এক উন্নত জীৱন যাপন কৰাৰ বাবে, ধাৰ্মিক জীৱন যাপন কৰাৰ বাবে অনুপ্ৰাণিত কৰাৰ মন্ত্ৰৰ সমষ্টিয়ে হৈছে বেদ। গতিকে আৰ্যসকলৰ আধাৰ গ্ৰন্থ বেদ, সেই বেদত ধৰ্ম পূজা দেৱী পূজা বা শক্তি পূজাৰ কোনো উল্লেখ নাই, আনকি শিৱ আৰু বিষ্ণুৰ উল্লেখো খুব কমেইহে পোৱা যায়। বৰ্তমান হিন্দু ধৰ্মত যি লিংগ পূজা পালন কৰে সেয়া পূজা হৈছিলে আচলতে অনাৰ্য যুগত, অনাৰ্য সংস্কৃতিৰ হেদান, সেই কথা কোনো কোনো পণ্ডিতে ক'বলৈ বিচাৰে। আনকি হিন্দুৱে যি শ্ৰাদ্ধবিধিৰ নিয়ম পালন কৰে সেই শ্ৰাদ্ধবিধি, বৰ্তমান হিন্দু বুলি পৰিচালিত হোৱা হিন্দুসকলে যি শ্ৰাদ্ধবিধি পালন কৰে সেই শ্ৰাদ্ধবিধি আছিলে অনাৰ্য যুগৰ অৱদান। অনাৰ্য সমাজতো মৃতকৰ উপাসনা কৰে, মৰিশালিত খাদ্য দ্ৰব্য অৰ্পণ কৰে, বিভিন্ন বস্তু উৎসৰ্গা কৰে। এইখিনি পাছত আৰ্যসকলে অনাৰ্যসকলৰ পৰা গ্ৰহণ কৰা বুলি তথ্য পোৱা যায়। আৰ্য আৰু অনাৰ্যৰ সমন্বয় এটা ক্ৰমবৰ্ধমান গতিৰে সম্ভৱ হৈছিল, বহুদিন লাগিছিল, বহুদিনজোৰা প্ৰচেষ্টাৰ অন্তত, বছৰৰ পাছত বছৰ জুৰি কৰা অপেক্ষাৰ পাছত আৰ্য আৰু অনাৰ্যৰ সমন্বয় সৃষ্টি হৈছিল। ই হঠাতে হোৱা নাছিল, আৰ্য আৰু অনাৰ্যসকলৰ সমন্বয় এটা দীঘলীয়া প্ৰচেষ্টা, দীঘলীয়া প্ৰক্ৰিয়াৰ মাজেৰেহে আৰ্য আৰু অনাৰ্যসকলৰ সমন্বয় সম্ভৱ হৈছিল। আৰ্যসকলে সহজে অনাৰ্যসকলক আদৰি লোৱা নাছিল আৰু তাৰ উদাহৰণ দক্ষযজ্ঞৰ কাহিনী বুলিও ক'ব খোজে কোনো কোনোৱে, কাৰণ কৈছে যে শিৱক দক্ষযজ্ঞত অৱহেলা কৰা ঘটনাটো অতি অৰ্থব্যঞ্জক, অৰ্থ লুকাই থকা ঘটনা বুলি কৈছে। কাৰণ শিৱ আছিল অনাৰ্য দেৱতা, শিৱক অনাৰ্য দেৱতা বুলি জনা যায়, আৰু পাৰ্বতী আছিলে আৰ্য সমাজৰ জীয়ৰী, পাৰ্বতী আছিলে আৰ্য সমাজৰ জীয়ৰী, ইফালে শিৱ অনাৰ্য দেৱতা, আৰু কোনো কাৰণতেই পাৰ্বতীয়ে শিৱক গ্ৰহণ কৰা কথাটো পাৰ্বতীৰ পৰিয়ালত বা পাৰ্বতীয়ে বাস কৰা সমাজখনত মানি ল'ব পৰা হোৱা নাছিলে। আৰু আৰ্যসকলে তেতিয়া অনাৰ্যসকলক সহজভাৱে গ্ৰহণো কৰা নাছিলে, সেইকাৰণেই শিৱক দক্ষয়ে অনুষ্ঠিত কৰা যজ্ঞলৈ, অৰ্থাৎ শিৱৰ পাৰ্বতীৰ পিতৃগৃহত পালন কৰা যজ্ঞলৈ শিৱক নিমন্ত্ৰণ দিয়া হোৱা নাছিল। কিন্তু পাৰ্বতীয়ে যেতিয়া সতীৰ ৰূপত আছিল, যেতিয়া সতীয়ে শিৱৰ অনুমতি লৈ পিতৃৰ নিমন্ত্ৰণৰ অবিহনে যজ্ঞলৈ গৈছিল, তেতিয়া সতীৰ আগতেই শিৱক যথেষ্ট ককৰ্থনা কৰিছিল, সেই হিচাপেই সতীয়ে নিজৰ দেহ ত্যাগ কৰে আৰু তাৰপিছত শিৱই নিজৰ স্বৰূপ প্ৰকাশ কৰে। গতিকে এই কাহিনীটো শিৱক যে দক্ষই আয়োজন কৰা যজ্ঞলৈ নিমন্ত্ৰণ দিয়া হোৱা নাছিল সেই কথাটো এটা প্ৰতীকী অৰ্থত ব্যৱহাৰ কৰা বুলিও ক'ব পাৰি, যে আৰ্যসকলে অনাৰ্যসকলক সহজভাৱে গ্ৰহণ কৰা নাছিল, যাৰ বাবে আৰ্য দক্ষই আয়োজন কৰা যজ্ঞলৈ অনাৰ্য শিৱক নিমন্ত্ৰণ দিয়া
নাছিলে। কিন্তু এটা কথা ঠিক যে সময়ত বহুত সময় পাৰ হোৱাৰ পিছত কিন্তু অনাৰ্য সংস্কৃতিয়ে আৰ্য সংস্কৃতিৰ বুকুত ঠাই পাইছিল আৰু সময় লাগিছিল সঁচা কথা, কিন্তু লাহে লাহে আৰ্য আৰু অনাৰ্যৰ মাজত এটা সাংস্কৃতিক সমন্বয় ঘটিছিল। কামাখ্যা দেৱীৰ পূজা অৰ্চনাৰ ফালৰ পৰাও সেই কথাৰ প্ৰমাণ দিব পাৰি। কামাখ্যা আদিতে অনাৰ্য দেৱতা আছিলে, কিন্তু আৰ্য সমাজে পাৰ্বতী বা দুৰ্গা, কালী আৰু দুৰ্গাৰ ৰূপান্তৰ হিচাপে কামাখ্যা গ্ৰহণ কৰিছিল। অৰ্থাৎ কামাখ্যা কালী বা দুৰ্গাৰ এটা ৰূপ বুলি আৰ্যসকলে গ্ৰহণ কৰিলে। কোচ ৰজাৰ ৰাজত্বকালৰ পৰা ব্ৰাহ্মণ পুৰোহিতৰ আগতে তাত গাৰো সমাজৰ মানুহেই পূজাৰী ৰূপে মন্দিৰৰ পৰিচালনাৰ কাম চলাইছিল। আৰ্য আৰু অনাৰ্যৰ সংস্কৃতিৰ মাজত হোৱা এই ধৰণৰ আদান প্ৰদানৰ মাজেৰে ভাৰতীয় সংস্কৃতিৰ সমন্বয়ৰ কথা ক'ব পাৰি। আমাৰ প্ৰথম প্ৰশ্ন পাঠটোৰ মূল প্ৰশ্নটোৱে হৈছে ভাৰতীয় সংস্কৃতিৰ সমন্বয়ৰ বস্তু কথাষাৰত আলোচনা কৰিবলৈ দিব। তাৰ প্ৰথম কথা হৈছে যে ধৰ্মীয় ক্ষেত্ৰত দ্ৰাবিড়সকল আৰু আৰ্যসকলৰ মাজত সমন্বয়ৰ সৃষ্টি হৈছিল। শ্ৰাদ্ধবিধিৰ পৰা আৰম্ভ কৰি দেৱ দেৱীৰ পূজা অৰ্চনা পদ্ধতি, এই সকলোতে আৰ্য আৰু অনাৰ্যৰ সাংস্কৃতিক বিনিময়ৰ কথা আমি এই প্ৰশ্নটোৰ মাজত ক'ব লাগিব। তাৰ পাছত আহিব ভাস্কৰ্য অথবা চিত্ৰশিল্পৰ কথা। কথাখিনি মন দি চাবা, ভাল ধৰণে পঢ়িবা। সৰ্বপল্লী ৰাধাকৃষ্ণনে কালীয় দমনৰ ব্যাখ্যাক লৈ কি মত আগবঢ়াইছিল, ধ্যানস্থ শিৱৰ কল্পনা কোন যুগৰ সাংস্কৃতিক সম্পদ আছিল বা অৱদান আছিল, মহেঞ্জোদাৰো সভ্যতাৰ ওপৰত ভিত্তি কৰি ভাৰতীয় সংস্কৃতিৰ জীৱন পৰিচালিত হৈছিল, হিন্দুৰ শ্ৰাদ্ধবিধি কোন যুগৰ অৱদান আছিল, এই ধৰণেৰে কিছু কিছু প্ৰশ্ন তোমালোকে গুৰুত্ব দিব লাগিব। সেইবাবে পাঠটো ভালকৈ পঢ়ি চাবা আৰু ইয়াৰ পাছৰখিনি আমি পাছৰ ক্লাছত আলোচনা কৰিম।